pisa pikruo na pare litre pisa ona parge na psi dukta se hai sati khan so bala se na acha aji moi brother ge lok korbole aje to brother la nam tu aloto ase aro tai 40 plus years ini ka hoina ase tai laga maki tu ase aro tai dujun la chokra ek jo ekta ase holi bi chokra tu au tati ase we to main to aji brother ke login apun khan la osor de aha tu brother tu 2000 te tai garibra accident hoise itu ki busti koisile na na revival jatam suko mi village te jatam te itu charge te manu ke login jatam te accident hoigena ene ka bi shuduk pai gena se explain to tai korbo kini ka hoise hole be ni mo apun khan ke lob short par koi dese aro guwahati sob jagate berai gena operation kor gena eta to tai pisap korabe permanently to pipe fitting kor gena se itu karone moro bra apun khan laga bi she madat lagi she to karone mo brother ke login aise partner ti bi she dangor lagi se financial bi lagi ase hole bi mo continue nokra gete brother ke lob tai kini ka hoise aro tai laga এটা তো কন্ডিশন কিনে কা হইগিনা আছে অলপ আপনি খানকে এক্সপ্লেইন করব লাই দিব কি মনজন মই কি সাসে ফি টেন্স আর মই তে মই খান কি কোলে থাকা তো মই তো 2000 তে ইউথ কনফারেন্স জাতাম তে মই এক্সটেন্ড করুছে আর সিনেবতো কোহিমা ডিমাপুর গুয়াহাটি সব জাতি মই যাই না লাস্ট তে গুয়াহাটিতে অপারেশন করবলে পারছে আর তাতে প্রায় আহি কিনে আৰু তাইখন আহিবি কৈছে হ'লে পি যাব নাপাৰে এনেকুৱা এনেকুৱা আহি কিনা 2013 আৰু তাতে গুৱাহাটীতে একবাৰ যাইছে আৰু তাতে পি যাই কিনে আৰু অপাৰেশ্যন একবাৰ কৰি কিনে আৰু আহি কিনা এক মহিনা দাৱাই খাই কিনে আহিবি এনেকুৱা কৰি কিনে আৰু মোক পঠাইছে হ'লে পি আৰু যাব নাপাৰ হৈছে আৰু এইটো কাৰণে মোৰো ব্ৰাহ্মখন খান্দা মানুহখন বি চব মানুহ মই কাৰণে তোৰ পইচাটো চব পেলাই দিছে এইটো কাৰণ তো কারণে মরম মই তো পিসা পি করবো না পারে লিটারে পি যাবো না পারে কি না পিসি দুঃখতে আছে তো কারণে মরম মই টেপি পিসা পি পেট পড়া পাইপ লাগাই কিনা আছে আর অপারেশন যাওয়া যাতে সব পেসাব লিক হয়ে যাইছে এই কারণে মরম প্রা আপন খানি প্রার্থন লাগে আছে আর পানিস লাগে আছে মরম প্রা মো যে মতপুর দিবি কই আপন খানি জানাই দিয়ে আছে আচ্ছা তো ব্রাদার প্রা কিনে কা খুশি আপন খান সব শুনি লইছে কিনে কা বিমার হয়ে গেন আছে পয়লা অপারেশন করা খান লাগা জায়গাতে পরা বি পেসাব খান তো লিক হওয়া আছে এনেকা কয়েছে তো মেইন তো মই ভিডিওটো বনাব নাপাৰব অলপ যেতিয়া আছে না প্ৰাইভেট চাইটে আছে এইটো কাৰণে আপুনি খানকে ভিডিঅ'টো না দেখাই দিব হ'লে বি থামনেলতে হালি কিনে ৰাখি দিব এইটো ফটোটো তো পাইপটো পূৰা ফিটিং কৰি কিনে আছে আৰু কোৱা নিচে না পাইপ হালা জেগাতে নহ'লে বি পইলা অপাৰেশ্যন কৰি কিনে থকা জেগাতে পৰা বি এইটো কাৰণে লিক হৈ আছে কৈছে এইটো কাৰণে মৰম পৰা ব্ৰাদাৰকে হেল্প কৰিবি কৈ কিনে ৰিকুৱেষ্ট কৰি আছে আৰু ডক্টৰ পৰা কোৱাটো এনেই এইটো তাই এইটো পাইপ ফিট কৰি কিনে আছে না তো এইটো ওলাই কিনে নৰ্মেল বি হ'ব পাৰিব এনেকুৱা কোৱা আছে হ'লে বি ফাইনেন্সিয়েলি বি সেই লাগি আছে না তো এতিয়াতো এনেই ক'ভিড 3-4-5 লাখ এনেকুৱাটো এনেই আপ ডাউন কৰি কিনে ইমান তাকটো যাই যাব নিচিনা আছে এনেই কথা হিচাপতে না এইটো পৰা বেছি বি যাব পাৰে এইটো পৰা কমটি বি যাব পাৰে হ'লে বি ডক্টৰ লগা ডক্টৰ খান লগা কথা হিচাপতেতো এইটো কাৰণে আপুনি খান খালি পইচা বি নালাগে হয় একো নহয় নাথাকা মানুহখনকেতো জবৰদস্তি দিবি এনেকুৱা নহয় না পাৰ্টনাৰ কৰি দিবি না পাৰ্টনাৰটো বেছি ডাঙৰ তাকত আছে তো এইটো কাৰণে আপুনি খান মইতো নাই কেনেকুৱা কৰিব না এনেকুৱা নাভাবি দিবি আৰু পাৰ্টনাৰ কৰি দিবি কৈ কিনে ৰিকুৱেষ্ট কৰি আছে আৰু কোৱা না একদম বেছি এমাউণ্ট একবাৰ পৰা পঠাই দিবি এনেকুৱা বি নহয় না আপুনি খান কিমান পাৰে 10 টকা হ'বি 20 টকা হ'বি 1 টকা হ'বি 1 টকা 1 টকা জমা কৰি কিনে তোৰ লাখ হৈ দিওঁ 1000 হৈ দিওঁ না সেইটো কাৰণে আপুনি খান কিমান পাৰে পাৰ্টনাৰ কৰি কিনে পঠাবি কৈ কিনে ৰিকুৱেষ্ট কৰি আছে আৰু ব্ৰাদাৰ লগা একাউণ্ট নম্বৰ আৰু জিপে নম্বৰটো মই ডিছক্ৰিপশ্যনতে দি কিনে ৰাখি দিব এইধৰণে আপুনি খান মৰম ব্ৰা ব্ৰাদাৰকে হেল্প কৰিবি কৈ কিনে ৰিকুৱেষ্ট কৰি আছে তো আজি মোলা ভিডিঅ'টো ইয়াতে পৰা এণ্ড কৰি ল'ব মৰম ব্ৰা লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবি আৰু মই নেক্সট ভিডিঅ'তে লগ কৰিব দেইছোঁ